এবাৰ বাগদাদৰ মহাৰাজে এখন প্ৰতিযোগিতা পাতিলে। যিজনে আটাইতকৈ ডাঙৰ মিছা কথা ক'ব পাৰিব তেওঁক 1000 সোণৰ মুদ্ৰা দিয়া হ'ব। সভাসদসকলে এজন এজনকৈ মিছা কথা ক'বলৈ ধৰিলে। আহকচোন তেনেহ'লে আমি কাহিনীটো আৰম্ভ কৰোঁ। মোৰ প্ৰিয় প্ৰজাসকল, আজি মই এখন প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ। এই প্ৰতিযোগিতাত হেয়াই হ'ব যে যিজনে আটাইতকৈ ডাঙৰ মিছা কথাটো ক'ব পাৰে মই তেওঁক 1000 সোণৰ মুদ্ৰা দিম। কাক মতা হয়? মই ভাবিছোঁ প্ৰথমতে জাহাংগীৰক মাতা হয়। জাহাংগীৰ আহা। প্ৰথম মিছলীয়াজনে ক'লে, মহাৰাজ, মই এনেকুৱা এটা পৰুৱা দেখিছোঁ যিটো গৰুতকৈও ডাঙৰ। সি প্ৰতিদিন 40 লিটাৰকৈ গাখীৰ দিয়ে। থাকিব পাৰে, একো ডাঙৰ কথা নহয়, বেলেগ এজন আহা। এইবাৰ দ্বিতীয় মিছলীয়াজনে কি ক'লে শুনকচোন। মহাৰাজ, মই এবাৰ তৰমুজৰ লগত তৰমুজৰ গুটিও খালোঁ আৰু সেই তৰমুজ খোৱাৰ পৰা এতিয়া মোৰ পেটত ইমান গছ হৈছে যে মই এতিয়া একো খোৱাৰ দৰকাৰেই নাই। নোখোৱাকৈ থকাটো একো ডাঙৰ কথা নহয়। তৃতীয় মিছলীয়াজনে ক'লে, প্ৰভু, মই প্ৰত্যেক ৰাতি জোনলৈ উৰি যাওঁ আৰু ৰাতিপুৱালে আকৌ আহি ঘৰ পাওঁহি। আকাশলৈ উৰি যোৱা নিশ্চয় কিবা যাদু জানা। মোৰ ৰাজ্যত আৰু কোনো মিছলীয়া নাই নেকি? বাগদাদৰ ৰজাজনে এনেদৰে ভাবি থাকোঁতে মানুহৰ মাজৰ পৰা ওলাই আহি নাছৰুদ্দিন মল্লাই ক'লে, মহাৰাজ, এই ৰাজ্যত আপোনাতকৈ মূৰ্খ আৰু দ্বিতীয়জন নাই। মোৰ আগতে কথাটো শুনি তোলক মহাৰাজ। মই আৰু এটা শব্দ শুনিব নোখোজো। আরে মহারাজ, আপনি তো কইছিল আপনি এই পৃথিবীর আটাইতকৈ ডাঙৰ মিছা কথা শুনিব বিচাৰে। এই সঁচা কৈছে নে মিছা হৈছে? অকমান সময় ভবাৰ পিছত ৰজাই ক'লে, বাহ, তুমি আটাইতকৈ ডাঙৰ মিছলীয়া। এ লোৱা তোমাৰ পুৰস্কাৰ। পুৰস্কাৰটো দিয়ক।